কিমান ধুনীয়া লাগে পিছত গম পাবা নিজেই চাইছেনে তোমালোকে কিমান এটি ধুনীয়া দৃশ্য আমি উপভোগ কৰিলোঁ কেনেকৈ হট এয়াৰ বেলুনত জুই লাগি লাগি ওপৰত উৰি গ'ল আৰু ৰঙা ৰঙা ফিৰিঙতিবিলাক বেলেগ বেলেগ ঠাইলৈ গুচি গ'ল আৰু তোমালোকেও ঘৰত ডাঙৰ মানুহৰ সহায়ত এনেকৈ হট বেলুন বনাই জুই লগাই দি তেনেকৈ ভাল ভাল দৃশ্যবিলাক উপভোগ কৰিব পাৰিবা আৰু যদি তোমালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে প্লিজ ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা আৰু লগতে কমেণ্টছ কৰিবলৈ একেবাৰেই নেপাহৰিবা ঠিক আছে আজিলৈ বাই বাই থেংক ইউ